মই এটা কথা আপোনালোকক স্পষ্টভাৱে কব খুজিছো, ৰিণিকী ৰিণিকী গানটো কোনো ৰিণিকী বাইদেউৰ নামত নহয়। আচলতে এইটো আমি ট্ৰেডিচনেল সং এটা গাইছো বহুত পুৰণি দিনৰ পৰা গোৱা, আৰু আমি তেতিয়াও ভবা নাছিলো যে ডক্টৰ হিমন্ত বিশ্বকৰ্মাৰ মিছেছ ৰিণিকী ভূঞা হ'ব। এইটো 100 বছৰ আগৰ গান, গতিকে আপোনালোকে এইটো ক্লিয়াৰ কৰি দিছো, এইটো কেতিয়াও নহয়। আৰু মই ছিলেকশ্যন কৰিছিলো গানটো এটা পুৰণি ট্ৰেডিচনেল বিহু হিচাপে, আৰু হাজবেণ্ড এণ্ড ৱাইফ এনেকুৱা এইটো ৰিলেটেড নহয়। এইটো মই আজিৰ তাৰিখত আপোনালোকৰ মঞ্চৰ পৰা মই ক্লিয়াৰ কৰি দিছো, আৰু তাৰ উত্তৰ যদি দিবলগীয়া হৈছে মই অকলে উত্তৰ দিম অসমখনত, কাৰণ সেইটো মোৰ সাহস আছে। গতিকে আপোনালোকৰ লগত মই সদায় আছো, নামনি অসমত মই আপোনালোকক আৰু এটা কথা ক্লিয়াৰ কৰিব খুজিছো, মোৰ আটাইতকৈ ভয় আছিল উজনি অসমৰ বিহুৱতীসকলৰ কাৰণে। তিনিচুকীয়াত এটা বেলেগ বিহু, মাৰ্ঘেৰিটাত বেলেগ বিহু, লখিমপুৰত বেলেগ বিহু, কিন্তু নামনি অসমত বিহু এটাই, নামনি অসমত বিহু এটাই। সেইকাৰণে নামনি অসমত মই সাহস কৰি আছো যে নলবাৰী মঙলদৈ সকলো বিহু ইহঁতক একেটাকলক লৈ পিনে মই গিনি চোৱালৈ কৰিম, কিন্তু মোৰ ভয় আছিল উজনি অসমত। কিন্তু আমি সেইটো চব আমি অভাৰকাম কৰি যিমান অবষ্টেকল আছিল আমি চব ৱৰ্কআউট কৰি দিলোঁ। গতিকে সকলোকে ধন্যবাদ জনাই মোৰ অনুষ্ঠান সামৰিছোঁ, পুনৰ লগ পাম দিগন্ত প্ৰাঞ্জিত সকলোকে মই পুনৰ মৰম জনাই মোৰ অনুষ্ঠান সামৰিছোঁ, ধন্যবাদ।